बुधबारे मनोनयन दाखिल करिले AIUDF प्रधान तथा धुबुरी सांसद मौलाना बदरुद्दीन आजमले प्राय 15,000 समर्थक लगत लय चतुर्थबारर बाबे धुबुरी जिला आयुक्तर कार्यालयत मनोनयन दाखिल करिले आजमले मनोनयन पत्र दाखिलर बाबे हेलिकप्टारेरे आहि उपस्थित हय बदरुद्दीन मनोनयन पत्र दाखिलर पूर्वे धुबुरी स्टेडियमर पुरा विशाल रोड शो बाहिर करि धुबुरी जिला आयुक्तर कार्यालयलय आहे AIUDFर प्रार्थी गराकी आजमलक संग दिए नजरुल हक अमिनुर इसलम शामसुल हुदा बसिर कासिमी सह कईबागराकी विधायक दलियों नेता कर्मी चतुर्थ बारर बाबे धुबुरी पुरा सांसद हब बोली दाबी करे आजमले मैं 100% जिकी आसू रक्तबुल हुसैन साहब हारी आसे एटुई मोर मनोबल आसे अर्थगम 8-9 lakh बुकी आमी जिकी आज समस्त किमान जरे हलित्र 1 lakh मानु मोर लगत आइसे आपनल साइल रक्तबुल हुसैन साहब भाईरा मास चलानिया मास मैं लोकल 20 बरस पर आनी मैं बरसे कम से कम 112 हूं रक्तबुल हुसैन साहब 20 बरस भीतर 20 बार प्रियंका गांधी जोगली निर्वाचनी प्रियंका गांधी जत जत गई से यूपी गई से और कौन जगह गई से सब जगह कांग्रेस हारी से यहाँ तो कांग्रेस आज भी एक भीड़ देगी और तुम लोग क्या भाग एकदम पागल हो जाओ भाग क्यों हमने हॉस्पिटल पर आज मर बहुत दिन आज बोला थी की बात की बात मेडिसिन कोई दिमाग नहीं बहुत दिन आज बोला थी की बात ये आज की बात मौत हुआ ना हीरो को ले कुछ से আজি বিতর্ক মাতির বনা লাগে আজি আমি মানু আজি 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 ইফালে ধুবুরীত বদরুদ্দিন আজমলৰ মনোনয়ন পত্র দাখিল করার দিনটোত কংগ্রেসৰ বাগবৰ সমষ্টিৰ নিলম্বিত বিধায়ক শেরমান আলী উপস্থিত থাকিল ধুবুরীৰ কংগ্রেসৰ প্রার্থী রকিবুল হুসেনক তীব্র সমালোচনা আলীৰ তেওঁৰ মতে রকিবুল ধুবুরীলৈ আহিলে পঞ্চায়তৰ টিকট বেচিবলৈহে চেষ্টা কৰিব নিৰ্বাচন জিকিবলৈ নহয় রকিবুল হুসেন উপরালাই নকরক মই তো বিচাৰি আছো তেও সিকিউরিটি পৰবত পৰবিত যদি তেও এমপি হয় এই ওয়াজেদ আলী চৌধুরীয়ে কক আব্দুর রশিদ বন্ধুলে কক একে রশিদ আলমেই কক কোনবা এটা গাঁও পঞ্চায়েতৰ টিকেট দিব পাৰিবনে রকিবুল হুসেনে দিব আর তার বিনিময়ত অতি কমেও 20-25 lakh টকা লব এই রশিদ মণ্ডল ওয়াজেদ চৌধুরী যথেষ্ট সিনিয়র নেতা আজি কি কারণে ওয়াজেদ চৌধুরী রকিবুল হুসেনের লগত ঘুরি পেলায় তেওর ভবিষ্যৎ অন্ধকার করে আছে মই না জানো ওয়াজেদ চৌধুরী মনে প্রাণে তেওক ভাল না পায় মই জানো কিন্তু আজি তেওর লগত ঘুরি আছে কিন্তু এই ওয়াজেদ চৌধুরীর বিপদ আটাইতকৈ ডাঙৰ হব উপরালাই নকরক আল্লাহ তালায় নকরক যদি রকিবুল জিকি যায় গোটেই অসমৰ মুসলমানক বন্ধকত থৈ তেও কংগ্রেসের যিমান ডাঙৰ পাৰে নেতা হব তেও গৈ রাহুল গান্ধী বুঝাব স্যার এই উচ্ছেদ বিজেপিয়ে যিমান কৰিছে তাতকৈ বেছি আমি পাৱাৰত আহিলে কৰিব লাগিব স্যার বিজেপিয়ে রাম মন্দিৰ বনোৱাৰ কাৰণে দিল্লীত চৰকাৰ কৰিলে আমি স্যার অসমতো এটা রাম মন্দিৰ বনাই দিও লাগিলে 5টামান মসজিদ ভাঙি দিও দিস উইল বি হিজ কনস্পিরেসি প্রথম পর্যায়ে লোকসভা নির্বাচনের ভোট গ্রহণের বাবে পুয়ারে পুরা ভোট কেন্দ্র সমূহলৈ রওনা হৈছে মাজুলীর পোলিং প্রিজাইডিং বিষয়া সকল দুর্গম চর চাপরি সমূহের বাবে পুয়া 5 বজাৰ পৰাই রওনা হৈছে দল সমূহ EVM মেশিন আর VVPAT লৈ মাজুলীর মুঠ 176টা ভোট কেন্দ্রলৈ রওনা হৈছে দল সমূহ আগবঢ়া মাজুলীর পৰা আমাৰ সাংবাদিক ভাস্কর জ্যোতি কটকীৰ প্রতিবেদন প্রথম পর্যায়ের লোকসভা নির্বাচনের কাইলে অনুষ্ঠিত হব ভোটগ্রহণ আর ভোটগ্রহণের বর্তমান আজির দিনটির প্রায় পুয়ারপ্রায় মাজুলী জেলা প্রশাসনের ব্যস্ততা দেখবলে পাওয়া গেছে বিভিন্ন চরচাপরিসমূহলে যাবলগীয়া যখন লোক প্রিজাইডিং পুলিং অফিসার সহ যখন লোক ইতিমধ্যে সাজু হয়েছে এই স্থানের রওনা হবর আর মাজুলীর 199টা ভোটকেন্দ্রের ভিতর বিভিন্ন 11টাকৈ ভোট কেন্দ্র বিভিন্ন চরচাপরিসমূহ আছে সাধু চাপরি কার্তিক চাপরি শিকলি চাপরি আদি বিভিন্ন চাপরিসমূহলৈ এই স্থানৰ পৰা যাব বিভিন্নজন ব্যক্তি যাব মই জানিবলৈ চেষ্টা কৰিম কোনটো ভোট কেন্দ্রলৈ যাব আমি আপোনাৰ বৰুৱা চুক বুলি কওঁ আপোনাৰ হেৰি আঙঠগুৰি আঙঠগুৰি কেনেদৰে যাব লাগিব আপোনাৰ আমি যাব লাগিব এতিয়া ফেৰী তাৰপিছত আপোনাৰ ফেৰীৰ পৰা আকৌ ট্ৰেক্টৰ ট্ৰেক্টৰ পৰা আকৌ ঘাট পাৰ হ'ব লাগিব তাৰপিছত আকৌ ট্ৰেক্টৰ যোৰহাট হৈ যাবগৈ লাগিব যোৰহাট হৈ যাব ডেৰগাঁও হয় হয় আপোনালোক সাজু হৈছে ইতিমধ্যে ইতিমধ্যে সাজু আমি বস্তু চেক কৰি লৈছোঁ সাজু হৈছোঁ ইতিমধ্যে আপোনালোকৰ টীমটো কেইজন আমাৰ টীমটো 4জন
বিভিন্ন চৰ চাপৰিসমূহ যাবৰ বাবে আৰু আৰক্ষী প্ৰশাসনৰ ফালৰ পৰাও যি ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেইখিনি কৰা হৈছে। মাজুলী জিলা প্ৰশাসনৰ সকলো প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ কৰিছে। এই মাজুলী জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সমীপৰ যি অস্থায়ী কাৰ্যালয় নিৰ্মাণ কৰা হৈছে, বিভিন্ন ইয়াত কাউণ্টাৰ বনোৱা হৈছে, সেইসমূহৰ পৰা যাবৰ বাবে ইতিমধ্যে ৰাওনা হ'বৰ বাবে বিভিন্ন ভোটকেন্দ্ৰলৈ ৰাওনা হ'বৰ বাবে বিভিন্ন দল ইয়াত সাজু হৈছে। ইতিমধ্যে দেখুৱাইছোঁ যে যিসমূহ মাজুলীৰ বিভিন্ন চৰ চাপৰি আছে সেই চৰ চাপৰিসমূহলৈ যাবৰ বাবে ইতিমধ্যে প্ৰিজাইডিং পুলিং বিষয়াসহ আৰক্ষীৰ দল ইতিমধ্যে সাজু হৈছে, আৰক্ষী লোক ইতিমধ্যে সাজু হৈছে আৰু অতি কম সময়ৰ ভিতৰতে এই স্থানৰ পৰা এইসকল লোক ৰাওনা হ'ব বিভিন্ন ভোটকেন্দ্ৰলৈ। আৰু আপোনালোকৰ কোনটো কেন্দ্ৰত যাব? আমাৰ কাৰ্তিক চাপৰি, কাৰ্তিক হয়, নিমাতীঘাট হৈ যাবগৈ লাগিব, নিমাতীঘাট হৈ যাব লাগিব, নাও পাৰ হ'ব লাগিব। আৰু ইফালে নাও আছে নেকি? নাও এতিয়া আমি গ'লেহে গম পাম, নাৱৰ ব্যৱস্থা আছে বুলি কোৱা শুনিছোঁ। হয়, নিশ্চিতভাৱে এনেদৰে বৰ্তমান সময়ত সাজু হৈছে আৰু যিসমূহ EVM আৰু এনেদৰে ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা হৈছে। পুৱাৰে পৰা ভীষণ ব্যস্ততা, পলিং আৰু প্ৰিজাইডিং বিষয়াসকল গুৰুত্বপূৰ্ণ বয় বস্তু লৈ তেওঁলোকে গন্তব্যস্থানলৈ ৰাওনা হৈছে আৰু এনেদৰে প্ৰস্তুতি এতিয়া তুংগত। বিভিন্ন প্ৰান্তত আছে আমাৰ সাংবাদিকসকল, আমি সেই পৰিৱেশ দেখুৱাম। লোকসভা নিৰ্বাচনৰ কাইলৈ প্ৰথম পৰ্যায়ৰ ভোটযুদ্ধ, মুঠ 5টা সমষ্টিত হ'ব ভোটযুদ্ধ আৰু এই 5টা সমষ্টি হ'ল ক্ৰমে ডিব্ৰুগড়, যোৰহাট, কাজিৰঙা, লখিমপুৰ আৰু শোণিতপুৰ। পুৱা 7 বজাৰ পৰা অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। ইতিমধ্যে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈছে, নিজ নিজ ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে এনেদৰে পলিং আৰু প্ৰিজাইডিং বিষয়াসকল। স্পৰ্শকাতৰ ভোটগ্ৰহণ কেন্দ্ৰসমূহতো কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈ, তিতাবৰৰ পৰা আমাৰ সাংবাদিক আনমল যাদৱ আছে পোনপটীয়া সম্প্ৰচাৰত। প্ৰদীপ, প্ৰথমে আপোনাৰ কাষলৈ আহিছোঁ, কেনেকুৱা প্ৰস্তুতি এইখিনি মুহূৰ্তত? পলিং প্ৰিজাইডিং বিষয়াসকলে কেনেদৰে এই মুহূৰ্তত ৰাওনা হৈছে গন্তব্য স্থানসমূহলৈ? হয় জয়ন্ত, নিৰ্বাচন আয়োগ প্ৰশাসন সম্পূৰ্ণ সাজু হৈছে ভোটগ্ৰহণ সুকলমে অনুষ্ঠিত কৰিবলৈ। যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত এখন অন্যতম জিলা হৈছে শিৱসাগৰ জিলা আৰু শিৱসাগৰ নিৰ্বাচনী জিলাত 2টা বিধানসভা সমষ্টি আছে আৰু শিৱসাগৰ জিলাখনত মুঠ 481টা, মই পুনৰ কৈছোঁ, শিৱসাগৰ জিলাখনত মুঠ 481টা ভোটকেন্দ্ৰ এবাৰ স্থাপন কৰা হৈছে আৰু এই ভোটকেন্দ্ৰসমূহত ভোটগ্ৰহণ কৰা হ'ব। আৰু ইয়াৰ বাবে শিৱসাগৰ জিলাত প্ৰিজাইডিং অফিচাৰ হিচাপে 525গৰাকীক নিয়োগ কৰা হৈছে আৰু সেইদৰে পুলিং অফিচাৰ হিচাপে 1607গৰাকীক নিয়োগ কৰা হৈছে। ইয়াৰ উপৰিও আছে অন্যান্য আৰক্ষীয়ে মোতায়েন কৰা হৈছে আৰু তেওঁলোক বৰ্তমান সাজু হৈছে। মই দেখুৱাইছোঁ এইধৰণে শিৱসাগৰত প্ৰস্তুতি চলিছে। এয়া হাতে হাতে তেওঁলোকে যি যাৱতীয় নথি পত্ৰ, যাৱতীয় সা সৰঞ্জাম লগত লৈ যাবলগীয়া, সেয়া লৈ ইতিমধ্যেই নিৰ্দিষ্ট ভোটকেন্দ্ৰসমূহলৈ যাবলৈ সাজু হৈছে। মই ইয়াৰ মাজতে জানিব বিচাৰিম, দাদা আপোনাৰ কি দায়িত্ব দিয়া হৈছে? মোক প্ৰিজাইডিং। প্ৰিজাইডিং ক'ত কৰিছে? নহাট। নহাট কিমান দূৰ হ'ব ইয়াৰ পৰা? ইয়াৰ পৰা 15 কিলোমিটাৰ। 15 কিলোমিটাৰ ইতিমধ্যে প্ৰস্তুতি চলিছে? চলিছে। আপোনাক কি দায়িত্ব দিয়া হৈছে? প্ৰিজাইডিং। প্ৰিজাইডিং ক'ৰ পৰা? জামুগুৰি বনোৱা LP স্কুল, জামুগুৰি। কিছু সময় পিছতে ৰাওনা হ'ব চাগে? হয় হয়। কি কি লগত লৈ যাবলৈ দিছে, নাই দিয়া, কেনেধৰণৰ কি কি, মানে সকলোবিলাক বস্তু আৰু ভোটিঙত যিখিনি ব্যৱহাৰ হয় সেইখিনি লৈ যাবলৈ দিছে। আমি লোৱা নাই, বৰ্তমান ল'মগৈ, এতিয়া এটাকেইজন সাজু হৈছে। ইয়াত বিভিন্নজনে এইধৰণে তেওঁলোকৰ যিবিলাক নিজ নিজ স্থান ইয়াত নিৰ্ধাৰণ কৰি দিছে, ইয়াত তেওঁলোকে চাইছে। আৰু শিৱসাগৰ জিলাত মই জনাব বিচাৰিছোঁ, শিৱসাগৰ নিৰ্বাচনী জিলাত মুঠ 384,227গৰাকী ভোটাৰ আছে আৰু এইসকল ভোটাৰে কাইলৈ যোৰহাট লোকসভা সমষ্টিত নিৰ্ণয় কৰিব। আচলতে যোৰহাট লোকসভা সমষ্টিৰ মুঠ 5গৰাকী প্ৰাৰ্থী আছে, ইয়াৰ ভিতৰত গৌৰৱ গগৈ নাম চৰ্চাত আছে, সেইদৰে তপন গগৈ নাম চৰ্চাত আছে। মুঠ 5গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব ভোটাৰসকলে আৰু তাৰ বাবে ভোটগ্ৰহণৰ বাবে আজি এইধৰণে সাজু হৈছে শিৱসাগৰ জিলাত। জয়ন্ত,
প্রদীপ সংযুক্ত হৈ থাকক। আমি তিতাবৰত থকা আমাৰ সাংবাদিক অনমল যাদৱৰ সৈতে সংযুক্ত হৈছো। অনমল, কিমান ভোটগ্রহণ কেন্দ্ৰ আছে, ভোটাৰ কিমান আছে, শিৱসাগৰৰ তথ্যখিনি আমাক প্রদীপ গগৈয়ে জনাইছে, আপোনাৰ পৰা জানিব বিচাৰিম। যোৰহাট জিলাখনত ভোটগ্রহণ কেন্দ্ৰ কিমান, ভোটাৰ কিমান, স্পৰ্শকাতৰ ভোটগ্রহণ কেন্দ্ৰ আছে নেকি যোৰহাট জিলাত? হয় চাওক, মই বৰ্তমান উপস্থিত তিতাবৰ যি নির্বাচনী কাৰ্যালয় আছে তাত উপস্থিত আছো। আৰু যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত তিতাবৰত 230টা ভোটগ্ৰহণ কেন্দ্ৰ আছে। আৰু পুৱাই এনেদৰে প্ৰিজাইডিং আৰু পুলিং বিষয়াক আহি উপস্থিত হৈছে। মই সামগ্ৰিক দৃশ্য আপোনালোকে দেখুৱালো যেনে, তাৰপিছতে মই সম্পূৰ্ণ তথ্যটো দিম। এনেদৰে আহি পিনি উপস্থিত হৈ তিতাবৰ যি মহকুমা কাৰ্যালয় আছে তাত আহি পিনি প্ৰিজাইডিং পুলিং বিষয়াক আছে। মই দাদা, আপোনাৰ পৰা পুৱাই আপুনি আহিলে আপুনি কি দায়িত্বত পৰিছে? মই ছেকেণ্ড পুলিং অফিচাৰ হিচাপে নিযুক্তি পাইছোঁ। মোৰ পৰিছে গাভৰুটি ষ্টেট মৰিয়নি। হয়, আমি সাত বজাত আমি বাছত উঠিছোঁ, উঠি আহি মাত্ৰ আহি আমি ইয়াত পাইছোঁহি। নিৰাপত্তা জনিত কাৰণত বিভিন্ন অৰ্ধসামৰিক বাহিনীকে ধৰি বিভিন্ন যি নিৰাপত্তাৰক্ষী বাহিনী আছে তেওঁ মোতায়েন কৰা হৈছে, কাৰণ কোনো সুৰুঙা যাতে থাকি নাযায় সেইটো তিতাবৰ মহকুমা প্ৰশাসকে যথেষ্ট গুৰুত্ব আৰোপ কৰিছে। আৰু বিভিন্ন জন লোক আছে, তেওঁলোকৰ লগত মই কথা পাতিবলৈ যত্ন কৰিম। ছেক্টৰ অফিচাৰ মৰিয়নি 101। হয়, অতি স্পৰ্শকাতৰ কিছুমান ঠাই আছে তিতাবৰ মহকুমা যাতে তাত কোনো নহয়। মই পোনে পোনে দাদা, আপুনি কি দায়িত্বত কৰিছে? মই প্ৰিজাইডিং অফিচাৰ। হয় হয়, পুৱাই ওলাই আহিছো। তিতাবৰ বিভিন্ন ঠাইত নিৰাপত্তাৰক্ষীসকল মোতায়েন কৰা আছে, অৰ্ধসামৰিক বাহিনীসকল আছে, মই পোনে পোনে দেখুৱাইছো। অসম নাগালেণ্ড সীমান্তৱৰ্তী ভোটগ্ৰহণ কেন্দ্ৰসমূহত নিৰাপত্তাৰ দিশটো কেনেদৰে চোৱা হৈছে? হয়, অসম নাগালেণ্ড সীমান্ত যি দিশ আছে তাত যাতে কোনো অপ্ৰীতিকৰ পৰিস্থিতি নহয়, তাৰ বাবে অৰ্ধসামৰিক বাহিনীকে ধৰি নিৰাপত্তা জনিত বিভিন্ন কোম্পানী CRPFক BSFক ধৰি বিভিন্ন কোম্পানীসমূহ মোতায়েন কৰা হৈছে যাতে কোনো অপ্ৰীতিকৰ পৰিস্থিতি নহয়। দাদা, আপোনালোকে ক'ৰ পৰা আহিছে? আমি নলবাৰীৰ পৰা আহিছো। নলবাৰীৰ পৰা আহিছে, কিমান আহিছে আপোনালোকৰ? আমি 151 জন আহিছো। 151 জন আহিছে, 151 জন আহিছে। আপোনালোকৰ দায়িত্ব কোন কৰিছে এতিয়া? আমি এতিয়া যোৰহাট আছো। ক'ত যাব? যোৰহাটত, যোৰহাটত আহিছো। তিতাবৰ আহিছো। বিভিন্ন জন আছে গৃহরক্ষী জোয়ান, 151 জন আহিছে নলবাৰীৰ পৰা। এনেদৰে BSFৰ জোয়ানো মোতায়েন কৰা হৈছে, আৰু অৰ্ধসামৰিক বাহিনী কেইবাটাও কোম্পানী অনা হৈছে, কাৰণ যি ভিতৰুৱা অঞ্চলসমূহ আছে তাৰ নিৰাপত্তাৰ দিশটো তন্ন তন্নকে বিবেচনা কৰা হৈছে। আৰু বিভিন্ন জন লোকৰ লগত মই কথা পাতিবলৈ যত্ন কৰিম। প্ৰিজাইডিং আৰু পুলিং বিষয়াসকল আহি উপস্থিত হৈছে, মই পোনে পোনে যাম। দাদা, আপুনি কত দায়িত্ব পৰিছে? মই তিতাবৰ এই মৰিয়নি। কি দায়িত্ব আছে আপুনি? মই ফাৰ্ষ্ট পুলিং। মই যেনে দেখুৱাম, এনেদৰে যিসকল ইয়াত পুলিং আৰু প্ৰিজাইডিং বিষয়াসকল আছে তেওঁলোকক এনেদৰে ভোট দিয়া ব্যৱস্থা সুন্দৰভাৱে মহকুমা প্ৰশাসনে কৰি দিছে। আৰু তেওঁলোকে ভোট দি পিনি বেলেট হয় EVMসমূহ লৈ পিনি তেওঁলোকে ইয়াৰ পৰা ওলাব, আৰু আমাক এনেদৰে জানিবলৈ দিছে। মই সামগ্ৰিকভাৱে News18 দৰ্শকসকলক এনেদৰে দেখুৱাইছো। পোনে পোনে তিতাবৰ মহকুমাৰ যি নিৰ্বাচনী কাৰ্যালয় আছে তাৰ পৰা পোনে পোনে মই এনেদৰে দেখুৱাই আছো। দাদা, আপুনি ক'ৰ পৰা আহিছে? হয় হয়, আনমল, আপুনি দেখুৱাই থাকক। এয়া বৃহৎ এক প্ৰস্তুতি দেখিবলৈ পোৱা হৈছে। পলিং প্ৰেজেণ্টিং বিষয়াসকল যাবলৈ ওলাইছে নিজৰ নিজৰ গন্তব্য স্থানলৈ, এক যেন উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। প্ৰদীপ, মই পুনৰ আপোনাৰ কাষলৈ আহিছোঁ। আপুনি সবিশেষ তথ্য জনালে, কিমান ভোটাৰ আছে, ভোটগ্ৰহণ কেন্দ্ৰ কিমান আছে, লগতে জানিব বিচাৰিম শিৱসাগৰ জিলাত স্পৰ্শকাতৰ আৰু অতি স্পৰ্শকাতৰ ভোটগ্ৰহণ কেন্দ্ৰ চিনাক্ত কৰা হৈছে নেকি, তাত কেনেকুৱা ধৰণৰ নিৰাপত্তাৰ দিশটো চোৱা হৈছে? জয়ন্ত, শিৱসাগৰ জিলাত
বিশেষ স্পক্সকৰ হিচাপে চিনাক্ত কৰা নাই, কিন্তু মই ইয়াতে আৰু কেইটামান তথ্য দেখুৱাব বিচাৰিছোঁ। ইয়াত বৰ্তমান প্ৰস্তুতি চলি আছে, শিৱসাগৰ জিলাত আপোনাৰ মুঠ ভোটাৰ আছে 384,227 ভোটাৰ। ইয়াৰ ভিতৰত এই ভোটাৰসকলে যাতে নিয়াৰিকৈ ভোটদান কৰিব পাৰে তাৰ বাবে ইতিমধ্যে মই কৈছোঁ যে 481টা ভোটগ্ৰহণ কেন্দ্ৰ স্থাপন কৰা হৈছে। ইয়াৰ ভিতৰত মুঠ 8টা ভোটগ্ৰহণ কেন্দ্ৰ পৰিচালনা কৰিব মহিলাই, এইটো এটা বিশেষ উল্লেখনীয় দিশ। 8টা ভোটগ্ৰহণ কেন্দ্ৰ সম্পূৰ্ণ মহিলাই পৰিচালনা কৰিব, আৰু সেইদৰে শিৱসাগৰ নিৰ্বাচনী জিলাত আদৰ্শ ভোটকেন্দ্ৰ হিচাপে 6টা স্থাপন কৰা হৈছে। আৰু ইয়াৰ শিৱসাগৰ সমষ্টিত 28 আৰু ডিমো বিধানসভা সমষ্টিত 22 ছেক্টৰ বিষয়া নিয়োগ কৰা হৈছে। আৰু এনেধৰণেই নিৰ্দিষ্ট বিষয়া আৰক্ষী নিয়োগ কৰা হৈছে যাতে ভোটদান প্ৰক্ৰিয়া সম্পূৰ্ণ ন্যায়িকৈ সুকলমে সম্পূৰ্ণ কৰিব পাৰে। গতিকে এনেধৰণেই এইসকল যি মই উল্লেখ কৰিছিলোঁ যে প্ৰিজাইডিং অফিচাৰ 525 নিয়োগ কৰা হৈছে, সেইদৰে পুলিং অফিচাৰ 1607 নিয়োগ কৰা হৈছে। ইয়াৰ উপৰিও অৰ্ধসামৰিক বাহিনী আছে মোতায়েন কৰা হৈছে, নিৰাপত্তাৰক্ষী আছে। এই সকলোৱে বৰ্তমান মই দেখুৱাইছোঁ যে তেওঁলোকে হাতে হাতে যাৱতীয় সা সৰঞ্জাম লৈ যাৱতীয় সা সামগ্ৰী লৈছে, EVM লৈছে, VVPAT লৈছে, নিজৰ প্ৰয়োজনীয় বয়বস্তু লৈ নিজৰ গন্তব্য স্থান অৰ্থাৎ ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈ ৰাওনা হৈছে। এক ব্যস্ততাপূৰ্ণ পৰিৱেশ, এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। গণতন্ত্ৰৰ বৃহত্তম মহোৎসৱৰ বাবে এনেদৰে এতিয়া প্ৰস্তুতি তুংগত দেখিবলৈ পোৱা হৈছে। কাইলৈ 5টা সমষ্টিত প্ৰথম পৰ্যায়ৰ ভোটযুদ্ধ।